आफ्टर मार्केट यूनिवर्सल হয় অলপ নিনজা স্টাইল কৰিব বিচাৰিছিলো मेरे हम सफर লোকেল জেসিবি বাইক স্টার্ট দিলো এতিয়া পুৰা ভুম ভ্ৰমণ কৰো এটা হোটেল অলপ এইফালে পাওঁ বাইকখনৰ মিটাৰটো বেয়া ফাটিলে এইটো কাৰণে ঢাকি ৰাখিছোঁ চ' এয়া কোনো দোকানৰ সন্মুখতে ৰয়েল এনফিল্ডৰ প্ৰমোশ্যনৰ কাৰণে আছে গোগামুখত গোগামুখৰ ৰাস্তা ভালেই চলায়ো ভাল লাগে কিন্তু গৰমত মৰিছোঁ আৰু 30 ডিগ্ৰী চেলচিয়াছৰ উঠি গৈছে আজি গৰম টিভিএছ ডিলাৰ গোগামুখৰ বাইলেনিবোৰ ঠিক কাষতে আছে আমাৰ ইয়াত গৰুবিলাকো মানুহতকৈ জানে দেখিছে নাই আচৰ মাজতে গৈ আছে আপোনালোকে জানে যে মই বাইক মডিফিকেশ্যন কৰোঁ চ' এখন বাইক মডিফিকেশ্যন কৰিছোঁ নিজৰে বাইক এখন চ' এখনকে আজি অলপ ৰিভিউ কৰি দেখাই দিম এইটোৱে ATM ভাই লাহে লাহে যাবি অলপ এইয়া ৰাজা হোটেল গোগামুখ ৰাজা হোটেল কেতিয়াবা আহিলে আপোনালোকে ইয়াতো থাকিব পাৰিব যদি গোগামুখত থাকে ভাল হোটেল এখন প্ৰথমবাৰ আজি মটৰ ব্লগ কৰিছোঁ চ' আপোনালোকে কমেণ্ট কৰি জনাব মোৰ ভুলভ্ৰান্তিবিলাক ক'ত কি হৈছে গতিকে চ' আপোনালোকে দেখিলেহে মই শিকিব পাৰিম চ' মই শিকাটো খুবেই প্ৰয়োজন যিহেতু জীৱনটোৱেই শিক্ষা হোটেল দি চাইছোঁ ৰাস্তা খালী আছে বহুত দিন হোটেল দি গাড়ী চলাই পোৱা নাই অকণমান দি চাইছোঁ সকলোকে নমস্কাৰ জনাইছোঁ আমাৰ আজি দাদা এজনক লগ পাইছোঁ তেখেতে আমাৰ গোগামুখত বেষ্ট কীবৰ্ডিষ্ট হয় গতিকে আমাৰ যেতিয়া গান গাওঁ নহয় একদম তেখেতে অলপ নাচিও দিয়ে বজোৱা সময়তে আৰু থেংক ইউ নানাচিলেতো ক'ত বজোৱা হ'ব ন বঢ়িয়া জংগল মংগল কৰিব যোৱা নাই আকৌ দেই টাইম পাছ কৰিব গৈছোঁ অলপ জেগালৈকে পাইছোঁ এয়া জংগল লোকেশ্যনটো বহুত ভাল লোকেশ্যন পুৰা ফ্ৰেছ হাৱা এয়া হৈছে বাইকখন কমপ্লিট নহয় আৰু আগচি ফাইবাৰটো য'ত আছে তাতে গ্ৰাফিক্স মৰা আছে প্ৰথমতে আৰম্ভ কৰিছোঁ ভাইজাৰ গ্লাছটো হ'ল আচলতে এইটো এখন বাইকৰ নহয় আফটাৰ মাৰ্কেট ইউনিভাৰ্চেল হয় ভিতৰ ফালে এনেকৈ লগোৱা থাকে এটা বলটো মই হল কৰি কিনি ইয়াত ইনষ্টল কৰিছোঁ লগতে লাইনিং দি দিছোঁ যাতে অলপ লুকটো অলপ ভাল দেখক অলপ নিনজা ষ্টাইল কৰিব বিচাৰিছিলোঁ হেডলাইটটো মই বন্ধ কৰিছোঁ যিহেতু হেডলাইটটো আপোনাৰ বেছি ওপৰলৈকে গুচি যায় ৰাতি লুকটো দিবৰ কাৰণে অলপ এংগ্ৰি লুক দিবৰ কাৰণে দিছোঁ অলপ কাটি দিছোঁ এনেকুৱাকৈ গ্ৰাফিক্স কৰা আছে এইটো চাই লওক আৰু লগতে হুইলছটো আপোনাৰ পেইণ্ট কৰি দিয়া হৈছে ASTC কোম্পানীৰ ইণ্ডিকেটৰ লগাইছোঁ হাজাৰ লাইট ইয়াত ফিটিং কৰা আছে হাজাৰ লাইটৰ ছুইচটো ইয়াত দিবলৈ কোনো জেগা নাই চ' গতিকে মই ইয়াতে ভাইজাৰ ওপৰতে দি দিছোঁ ফিটিং কৰি কিনে হেণ্ডেল গ্ৰিপছটো কাষ্টম হেণ্ডেল গ্ৰিপছ হয় এইটো কোম্পানীৰবোৰত লগোৱা নহয় ইমান কুল লাগিছে হেণ্ডেল গ্ৰিপছটো একবাৰ চাই লওক দুইফালে চ' লগতে এটা হেণ্ডেল মিৰৰ লগাইছোঁ স্মল চাইজ এইটো লুকৰ কাৰণে একদম বেষ্ট ডাঙৰটো লগালে লুকটো ইমান নাহে সেইটো কাৰণে মই সৰুটো বেছি ৰিকমেণ্ড কৰিছোঁ ইয়াতে এইটো বাইকৰ কাৰণে তাৰপিছত টেংকিটো অলপ আজি কালাৰ মাৰিলোঁ পিছফালেও গ্ৰাফিক্স কৰা আছে অলপ এইফালে ডিজাইন অকণমান দি দিছোঁ আৰু তাৰ ওপৰত এইফালে অকণমান ডিজাইন দি দিছোঁ ভাইজাৰত দিয়া আছে সেইটো ভাইজাৰৰ লাইনটো ইয়াত দিয়া আছে পাছফালে ইণ্ডিকেটৰ ASTC কোম্পানীৰ ইণ্ডিকেটৰ ইয়াৰ হুইলছো পেইণ্ট কৰা আছে গাড়ীখন যথেষ্ট পুৰণা গাড়ী আৰু এটা কথা ইয়াৰ পাৰ্কিং লটটো এইটো ষ্টক নহয় LED লগোৱা আছে আৰু হেডলাইটটো প্ৰজেক্টৰ LED এইটো দেখি পাইছে LED অন কৰি দেখাই দিছোঁ আপোনালোকক মই আগতে কৈছোঁৱে ৰানিঙত কৈছোঁৱে যে এইটো মোৰ মিটাৰটো ভাঙি যোৱাৰ কাৰণে মই ঢাকি থৈছিলোঁ গ্ৰাফিক্স দি কিনে মাৰি থৈ দিছোঁ মই হাজাৰ লাইট চিষ্টেমটো মক্সি লগাইছোঁ চ' হাজাৰ লাইটটো এইটো ষ্টাইলত এতিয়া জ্বলাই থৈ দিছোঁ গাড়ীখন কি লগাইছে আপোনালোকে জনাব এয়া হৈছে গাড়ীখনৰ মেইন লুক গাড়ীখন আচলতে পুৰণা গাড়ী হৈ আছিলে চ' মই অলপমান মই নিজৰ মতে ডেক'ৰেট কৰি ল'লোঁ আৰু কি কৰিব লাগিব আৰু কি নকৰিব লাগিব কি কৰিলে ভাল দেখিব আৰু কৰিবলৈ ইচ্ছা যিহেতু বাইকৰ চখ আছে মোৰো চ' সেইটো কাৰণে মই ভাবিছোঁ আৰু কিবা কিবি ইনষ্টল কৰিব পাৰোঁ নেকি এখন বাইকত চ' কি ইনষ্টল কৰিলে আৰু ধুনীয়া লাগিব আপোনালোকে জনাবলৈ একেবাৰে নেপাহৰিব নমস্কাৰ চ' তেখেত ছিংগাৰ আপোনালোকে যদি কোনোবাই যদি গানৰ মন আছে গাবলৈ চ' তেখেতৰ ওচৰত আহি কিনে অলপমান প্ৰেক্টিছ কৰি লওক তেখেতে ভাল ক্লাছিকেল বিম ইউজ কৰা আছে গিৰিন্দলে বুলি চাৰ্চ কৰি আৰু কি গান বনোৱা হয় ষ্টুডিঅ'ত এনি যিকোনো আৰু চ' গান এটাকে অকণমান গুণগুণাই দেচোন এতিয়া মোৰ মাত ভাগি অলপমান আৰু मेरे हम सफर मेरे पास आ এইটো আৰু ৰাস্তা দেখিছ নাই ৰাস্তা অৱস্থা নাই ৰাস্তা ডাঙৰ গাদ্দা আছে এইটো
অসম গভৰ্ণমেণ্টে দিয়া নাই আৰু অসম চৰকাৰে এইটো ৰাস্তাটো বেছি ধ্যান নিদিয়ে লুংলুঙীয়া ৰাস্তা দি যাম আমি এতিয়া এইটো ৰাস্তা দেখিছে নাই ইমান সৰু ৰাস্তা লুংলুঙীয়া ৰাস্তা এইবিলাক চলাই ভাল লাগে আৰু লোকেল জেচিবি কচু বাগান এয়া এইটো কচুত কি দি এইটো ৰোৱা হৈছে ককাই কওকচোন বাৰু হা গুহাৰ দি বনাইছে ইয়াৰ খেতি জয় শ্ৰীৰাম নিচে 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 বহুত চাৰাই